এবছৰৰ আগতে তামিলনাডুৰ সূতা ফেক্টৰীত কামৰ বাবে যোৱা কাকোপথাৰৰ এগৰাকী মহিলাই যোৱা 28 ফেব্ৰুৱাৰীত তামিলনাডুৰ পৰা ঘৰলৈ উভতি আহোঁতে চিলিগুৰিত নিৰুদ্দেশ হোৱা বুলি জানিব পৰা গৈছে। মহিলাগৰাকী কাকোপথাৰ ডিৰা শিমলুগুৰিৰ ধনেশ্বৰ চাৰিঙীয়া ফুকনৰ পত্নী লক্ষীপ্ৰভা চাৰিঙীয়া ফুকন বুলি জানিব পৰা গৈছে। 1 মাৰ্চৰ আবেলি 4 বজাত স্বামীৰ লগত এইবাৰৰ বাবে যোগাযোগ কৰিছিল বুলি স্বামীয়ে জানিব দিছে। 1 তাৰিখে মানে চিলিগুৰি পালোহি, পালেহি তাৰমানে 28 তাৰিখে উঠা ট্ৰেইনত, তাৰমানে আহি থাকোঁতে এতিয়া ধৰ আজি চাৰিদিনত তিনিদিনীয়া পাবহি, ধৰ 3 দিনৰ দিনা মোক ফোন কৰিছে কি এইটো চিলিগুৰি পালোহি বুলি কৈছিলে। চিলিগুৰি পালোহি বুলি কোৱা দেখি মই 4টা বজাত ফোন কৰিছিলে, সি 4টা বজাত ফোন কৰোঁতে মই তেতিয়া কৈছোঁ ভালে কথা আহিছ এনেকৈ বুলি ক'লোঁ। তেতিয়া আৰু গধূলি 5টামান বজাৰ পৰা মোৰ ফোন পোৱা নাই, তাৰমানে তাক মই বিচাৰি গ'লোঁ নাপালোঁ তাৰমানে। ইতিমধ্যে পৰিয়ালৰ লোকে স্থানীয় বৰডুমচা আৰক্ষী চকীত নিৰুদ্দেশ জাননী দাখিল কৰিছে। সদাশয় লোকে মহিলাগৰাকীৰ সম্ভেদ পালে 7636988494 নম্বৰত যোগাযোগ কৰিবলৈ স্বামীয়ে আহ্বান জনাইছে। কাকোপথাৰৰ পৰা লুনামণি দহোতীয়া ৰিপৰ্ট।